আপোনাৰ এনেকুৱা হয় নেকি সফল হ'বলৈ খুবেই মন কিন্তু কাম কৰাৰ ইচ্ছা একেবাৰেই নাই অথবা এনেকুৱা হয় নেকি কাম এটা আৰম্ভ কৰি আধাতে আপুনি এৰি দিয়ে তেনেহ'লে মনত ৰাখিব এনেকুৱা কেৱল আপোনাৰ ক্ষেত্ৰতেই হোৱা নাই আমি প্ৰায়েই মনুষ্যই কাম আৰম্ভ কৰোঁ কিন্তু শেষ নকৰোঁ মন কৰিবচোন বহু ছাত্ৰই কিতাপ এখন পঢ়িবলৈ লয় কিন্তু আধা পঢ়া হোৱাৰ পিছত কিতাপখন পঢ়িবলৈ এৰি দিয়ে অথবা পঢ়ি থাকোঁতে আধাতে পঢ়া এৰি গুচি আহে মনোসংযোগ পঢ়াটো নাথাকে মনোসংযোগ আমাৰ কামতো নাথাকে আৰু কিছুমান উদাহৰণ দিব পাৰি কিছুমান মানুহে নিজৰ ওজন কমাবৰ বাবে মন বান্ধে কিন্তু কিছুদিন ব্যায়াম কৰাৰ পিছতেই সময়ৰ নাটনিৰ অজুহাত দি এৰি পেলায় কিয় এনেকুৱা হয় শ্ৰীমদ ভগৱত গীতাত এই প্ৰশ্নৰ উত্তৰ আছে আচলতে আমি যেতিয়া কৰিবলগীয়া কাম সম্পৰ্কে স্পষ্ট ধাৰণা বা লক্ষ্য এটা লৈ আগ নাবাঢ়ো তেতিয়াই আমাৰ মনত কামটো পিছত কৰিলেও হ'ব ধৰণৰ ভাৱ এটা আহে যেতিয়া অৰ্জুনে যুদ্ধলৈ আহি পিছ হুহুকিব বিচাৰিছিল তেতিয়া ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনক এই সম্পৰ্কে ব্যাখ্যা আগবঢ়াইছিল আপুনি প্ৰায়ে পুৱাই উঠিম বুলি এলাৰ্ম দি থয় কিন্তু ৰাতিপুৱা এলাৰ্ম বজাৰ পিছত অফ কৰি আকৌ শুই থাকে কিয় এনেকুৱা হয় আচলতে আপোনাৰ মনত আপুনি কিয় সোনকালে উঠিব লাগে সেই সম্পৰ্কে কোনো স্পষ্ট ধাৰণা নথকাৰ বাবেই এনে হোৱা দেখা যায় যেতিয়াই আপোনাৰ ক'ৰবাত পুৱাই যাবলগীয়া থাকে তেতিয়াতো আপুনি ঠিকেই উঠে কেতিয়াবা এলাৰ্ম দি থ'লে এলাৰ্ম নাবাজোতেই আপুনি নিৰ্দিষ্ট সময়ত সাৰ পাই উঠে ইয়াৰ কাৰণ হৈছে তেতিয়া আপোনাৰ প্ৰয়োজনটো সম্পৰ্কে এক স্পষ্ট ধাৰণা থাকে যেতিয়া লক্ষ্য স্থিৰ কৰিব তেতিয়াহে তাক পোৱা সম্ভৱ হয় বিশ্বত বহুত সফল মানুহৰ কাহিনী হয়তো আপুনি জানে যিসকলে নিজৰ লক্ষ্য উদ্দেশ্য সম্পৰ্কে অৱগত হোৱাৰ বাবেই সফল হ'ব পাৰিছিল আমি কেতিয়াবা কোনো কামৰ বাবে একেবাৰে শেষ সময়লৈ ৰৈ থাকোঁ আনকি তাৰ বাবে বহু সময়ত আমি পৰিতাপো কৰিবলগীয়া হয় এই যে এলাহভাৱটো কিয় আহে এই যে এলাহভাৱটো আচলতে আপোনাৰ মোৰ মনৰ দুৰ্বলতা শ্ৰীমদ ভগৱত গীতাত ইয়াৰো কিছু ব্যাখ্যা আছে আমি কেনেকৈ মনৰ এই এলাহৰ পৰা পৰিত্ৰাণ পাব পাৰোঁ শ্ৰীমদ ভগৱত গীতাত অৰ্জুনে শ্ৰীকৃষ্ণক সুধিছিল মনক নিয়ন্ত্ৰণ কৰাটো বতাহতকৈও কঠিন গীতাৰ ষষ্ঠ অধ্যায়ৰ 36 নম্বৰ শ্লোক সঞ্চলম হি মানাহ কৃষ্ণ প্রমাথি বলভদ্রিহম তৎসহ মানিগ্রহম মন্নে বায়ুডিব সুদুষ্করম অৰ্থাৎ হে কৃষ্ণ মন অত্যন্ত চঞ্চল শৰীৰ আৰু ইন্দ্ৰিয় আদিৰ বিক্ষেপ উৎপাদক দুৰ্দমনীয় তথা অত্যন্ত বলৱান সেই তাক নিগ্ৰহ কৰা বায়ুক বশীভূত কৰাতকৈ অধিক কঠিন বুলি ভাবোঁ অৰ্থাৎ মনক নিয়ন্ত্ৰণ কৰাটো বতাহক নিয়ন্ত্ৰণ কৰাতকৈও বহু কঠিন কাম তেতিয়া ভগৱান শ্ৰীকৃষ্ণই কি উত্তৰ দিছিল জানে চেষ্টাৰ দ্বাৰা এয়া সম্ভৱ ভগৱান শ্ৰীকৃষ্ণই কি কৈছিল অসংশয়ম মহাবাহু মনো দুৰ্নিগ্ৰহম চলম অভ্যাসেন তু কন্তেয় বৈৰাগ্যেন সবৃচ্যতে অৰ্থাৎ হে মহাবাহু মন যে দুৰ্দমনীয় আৰু চঞ্চল তাত কোনো সন্দেহ নাই কিন্তু হে কন্তেয় ক্ৰমশ অভ্যাস আৰু বৈৰাগ্যৰ দ্বাৰা মনক বশীভূত কৰিব পৰা যায় হয় মনক বশীভূত কৰি মনক নিয়ন্ত্ৰণ কৰিব পাৰি আপুনি ভাবকচোন একো একোজন ক্ৰিকেটাৰে সপ্তাহটোৰ 7টা দিনেই 18 ঘণ্টাকৈ অনুশীলন কৰে তেওঁলোকৰ কি অলপমান ফুৰি অহাৰ অলপমান ফূৰ্তি কৰাৰ অলপমান ক'ৰবাত ৰেষ্টুৰেণ্টত গৈ খোৱাৰ মন নাযায় নেকি কিন্তু নিজৰ লক্ষ্যত উপনীত হ'বৰ বাবে তেওঁলোকে মনক বান্ধি পেলায় যদি কোনোবাই কিবা এটা লক্ষ্য স্থিৰ কৰিছে তেন্তে তাত উপনীত হ'বৰ বাবে কিছু সময়ৰ বাবে নিজৰ মনক আন সকলো কথাৰ পৰা আঁতৰাই ৰখাৰ চেষ্টা কৰিবই লাগিব আৰু তেতিয়া সফল হোৱাটো আপোনাৰ পক্ষেও সম্ভৱ তাৰ বাবে নিজৰ চৌদিশে নিজেই এনে এক পৰিৱেশ গঢ়ি তুলিব লাগিব য'ত আপুনি আপোনাৰ নিজৰ ওপৰতো বিশ্বাস ৰাখিব পাৰিব লাগিব আপুনি নিজৰ লক্ষ্য বান্ধি লৈছে চেষ্টাও কৰিছে কিন্তু সফল হ'ব পৰা নাই তেতিয়া স্বাভাৱিকতেই হতাশ হ'ব আপুনি কিন্তু আপুনি মনত ৰাখিব হয়তো আপুনি লোৱা পথ ভুলো হ'ব পাৰে কিন্তু এটা কথা মনত ৰখাৰ প্ৰয়োজন যে নিজৰ ওপৰত বিশ্বাস ৰাখি আগবাঢ়ে তেওঁ সফল হয় শ্ৰীমদ ভগৱত গীতাত এই কথা উল্লেখ থকাৰ লগতে ভগৱান শ্ৰীকৃষ্ণই আৰু কৈছে বিশ্বাস থকাটো প্ৰয়োজন কিন্তু তাক লৈ আগতীয়াকৈ সপোন অথবা অধিক উৎসাহী বা অত্যুৎসাহী হ'ব নালাগে কাৰণ এনেহ'লে নিজৰ লক্ষ্যৰ পৰা মন আঁতৰি অহাৰ পূৰ্ণ সম্ভাৱনা থাকে আৰু সেইবাবেই সফল হ'বলৈ নিজৰ লক্ষ্য সম্পৰ্কে স্পষ্ট ধাৰণা গঢ়ি তোলক কোনো কাম এলাহ বা অৱহেলাত পিছুৱাই নাৰাখিব ভগৱান শ্ৰীকৃষ্ণই শ্ৰীমদ ভগৱত গীতাৰ এই দ্বিতীয় অধ্যায়ত কৈছে
নিজক জনাটো খুবেই জরুরি। নিজের সত্তাক চিনি পালেহে মানুষে স্বধর্মত প্রকৃত হব পাৰে। স্বধর্ম মানে ভগবানক আরাধনা করা, সেই ধর্মর কথা কোৱা নাই। আপুনি আজি ভাবি চাওক আপোনাৰ স্বধর্ম কি, আপোনাৰ লক্ষ্য উদ্দেশ্য সম্পর্কে আপুনি জ্ঞাত হয়ে যি ধর্ম পালন করব, অর্থাৎ যি কর্তব্যত উপনীত হওয়ার বাবে আপুনি আপোনাৰ কর্ম ধর্ম পালন করব, সেয়াই আপোনাৰ স্বধর্ম। গতিকে আজি আপুনি আপোনাৰ আপন সত্তাক নিজক কেনেকৈ চিনি পাইছে, চিনি পাইছে নে নাই, আপোনাৰ লক্ষ্য উদ্দেশ্য কি, সেই লক্ষ্য উদ্দেশ্যত উপনীত হবলৈ আপুনি করণীয় কি কৰিছে, আপুনি কৰা উচিতেই বাকি, এই প্রশ্নটো প্রতি পুৱা আৰু প্রতি নিশাই হোৱাৰ সময়ত নিজক এবাৰ সুধি চাওক। আপুনি যদি লক্ষ্যত উপনীত হবৰ বাবে কাম কৰিব পৰা নাই, কিয় কৰিব পৰা নাই, কিয় আলস্যজনিতভাৱে ক্ৰিয়া কৰিছে আপোনাক, সেই প্রশ্ন দৈনিক নিজক সোঁৱৰাই থাকক। আৰু আজি আপুনি এই মুহূৰ্তৰ পৰাই মনৰ দুৰ্বলতাসমূহ নোহোৱা কৰিবলৈ চেষ্টা কৰক আৰু লক্ষ্যত উপনীত হোৱাৰ এক প্ৰয়োজনীয় পৰিৱেশ গঢ়ি তোলক। সফল নহ'লেও নিজৰ ওপৰত বিশ্বাস নেহেৰুৱাব আৰু চেষ্টা অব্যাহত ৰাখক যেতিয়ালৈকে বিচৰা ফল, বিচৰা কাম, বিচৰা লক্ষ্যত আপুনি উপনীত হ'ব নোৱাৰে। যদি আপুনি নিজক এই কথাবোৰ মনত পেলাই দিব পাৰে, মনত পেলাই নিজৰ মনটোক নিয়ন্ত্ৰিত কৰিব পাৰে, তেন্তে আপুনি দেখা যিকোনো সপোনেই পূৰণ হ'ব। যি এলাহৰ বাবে আপুনি কৰ্মত প্ৰবৃত্ত হ'ব পৰা নাই, যি এলাহৰ বাবে আপোনাৰ দীৰ্ঘসূত্ৰিতা মানে কাম পেলাই থোৱা পৰিৱেশ হৈছে, সেইটো কেনেকৈ নোহোৱা হ'ব, আজি আপোনাক তিনিটা আৰু কথা ক'ম। প্ৰথম কথাটো হ'ল, আপুনি আপোনাৰ পাহৰি যোৱা সপোনবোৰ মনত পেলাওক। আমি সময়ৰ সোঁতত বিচৰা বস্তু পাহৰি পেলাওঁ, এটা এৰি আনটো আশা আমাৰ মনত আহি যায়। কিন্তু আপুনি এনে কোনবোৰ আশা মনৰ পৰা আঁতৰ কৰিছে বা পাহৰি পেলাইছে ভালকৈ মনত পেলাওক, বাৰে বাৰে মনত পেলাওক। এইটো হৈছে সপোন সাৰ্থক কৰাৰ, লক্ষ্যত উপনীত হোৱাৰ প্ৰথমটো খোজ। দ্বিতীয়টো কথা হ'ল, আপোনাৰ মনত আপোনাৰ লক্ষ্য সম্পৰ্কে, আপোনাৰ সপোন সম্পৰ্কে, আপোনাৰ জীৱনৰ উদ্দেশ্য সম্পৰ্কে এটা স্পষ্ট ধাৰণা গঢ়ি তোলক। আচলতে আপোনাক কি লাগে, আপুনি বিচাৰিছে কি, ধাৰণা স্পষ্ট হ'লে সপোন সাৰ্থক কৰা সম্ভৱ, লক্ষ্যত উপনীত হোৱাটো সম্ভৱ। প্ৰয়োজনত সেই কথা আপুনি নিজেই কল্পনা কৰি লওক আৰু কল্পনাৰ পৃথিৱীখনতেই এনে এটা ৰূপ দিয়ক মনৰ মাজত, যি সপোনৰ ফাইনেল ৰূপটো আপুনি বাৰে বাৰে দেখিব, বাৰে বাৰে লিখিব, বৰ্ণনা কৰিব, তাৰ বাবে কিমান সময় তাকো স্থিৰ কৰি ল'ব। এয়া কেৱল নিজক ক'ব, আনক নহয়। আৰু লিখি ৰাখক যাতে তাক এটা ৰূপ দিবলৈ আপুনি কোনবোৰ কাম অগ্ৰাধিকাৰ ভিত্তিত কৰিব লাগিব। আসলতে কি জানে, আমার মানুষবর সপনবর এনেকৈ উকমুকাই থাকে, এনেকৈ হিচরিত হয়ে থাকে যে আমি নিজেই ভাবি নাপাও কোনটো করিম, কোনটো এরিম, কোনটো ধরিম। গতি সেয়া যদি আপনি লিখি লয় তাক রূপ দিবলৈ সহজ হয়ে পড়ে আর ইয়ার দ্বারা নিজের লক্ষ্য সম্পর্কে ধারণা বেশি স্পষ্ট হয়ে পড়ে। আপনি স্পষ্ট ধারণা থাকলেহে আপনার করণীয়খিনিক সঠিক রূপত আগবাব পাৰিব। গতিকে বহু মানুহ, প্রায় 90% মানুহেই নিজৰ ধাৰণা সম্পর্কে স্পষ্ট নহয়, যাৰ বাবে কি কৰিম কি নকৰিম ভাবি থাকিয়ে নিজৰ লক্ষ্য ক'ৰবাত হেৰুৱাই পেলায়। গতিকে সফল হ'বৰ বাবে নিজৰ লক্ষ্য স্পষ্ট হ'বই লাগিব, আপুনি দৃঢ়মনা এই ক্ষেত্ৰত হ'বই লাগিব। স্পষ্ট ধাৰণাই লক্ষ্যত উপনীত হোৱাৰ প্ৰকৃত শক্তি, কথাষাৰ মনত ৰাখিব। তৃতীয় কথাটো কৈছোঁ আপোনাক, মগজুত এখন মানচিত্র বা মেপ লাগে, যি মেপত আপোনাৰ সেই রাস্তা প্রস্তুত হৈ থাকে লক্ষ্যস্থানত উপনীত হওয়ার দিশে। আসলতে রাস্তা ইতিমধ্যেই হয়েই থাকে, মাত্র আপুনি তাত থকা বাধাবোৰ আঁতৰাই আগবাঢ়িব লাগে। লক্ষ্য সলনি নকৰিব, মাত্র পথটো বিচাৰি উলিয়াওক। কেতিয়াও নোৱাৰিম, কেতিয়াও নহব মনলৈ এনে ভাব নানিব। আপুনি লক্ষ্যত উপনীত হবৰ বাবে সন্মুখীন হবলগীয়া কঠিনতাখিনি বিচাৰি উলিয়াওক, তাত থকা সম্ভাৱনীয়তাখিনিকো জুখি লওক। আপুনি কঠিনতাৰ মাজত বিচাৰি উলিওৱা সম্ভাৱনীয়তাখিনিয়ে আপোনাক কৰিবলগীয়া কামৰ পথ দেখুৱাব। আৰু তাৰপিছত আপুনি ভাবি উলিয়াই লওক এনেকেইজনমান মানুহ যিয়ে আপোনাক এই ক্ষেত্ৰত সহায় কৰিব। এই কামকেইটা কৰাৰ পিছত আপোনাৰ মনলৈ পাৰিম বুলি ধাৰণাটো আহি যাব। আমি বহুতেই লক্ষ্য হেৰুৱাই পেলাইছোঁ, বহুতেই আমি আমাৰ জীৱনৰ উদ্দেশ্য কি সেয়াও পাহৰি পেলাইছোঁ। গতিকে আপোনাৰ লক্ষ্যৰ গতি খৰতকীয়া কৰিবলৈ হ'লে আপোনাৰ মনৰ মাজত থকা সন্দেহ প্ৰথমেই আঁতৰ কৰি ল'ব লাগিব। গতিকে আপুনি প্ৰতি সপ্তাহতেই বন্ধৰ দিনটোক ধৰিও 7টা দিনত কৰিবলগীয়া কামৰ এখন তালিকা প্ৰস্তুত কৰক আৰু দেখিব সফলতাই লাহে লাহে আপোনাৰ দুৱাৰত টুকুৰ দিবলৈ নিজেই আৰম্ভ কৰিব। এতিয়া আপুনি হয়তো ভাবিছে, ইমানখিনি ভাল ভাল কথা আপোনাক কৈছোঁ, আমি এনে কথাবোৰ হৃদয়ংগম কৰিব পাৰিছোঁ নে নাই? সঁচা কথাটো কি জানে,
আমি অহরহ চেষ্টা কৰিছোঁ আপোনালোকৰ সৈতে একাত্ম হৈ থাকিবলৈ। প্ৰায় প্ৰতিজন মানুহৰ মনৰ অৱস্থা, মনৰ সুখ দুখ উপলব্ধি কৰি প্ৰতি পুৱাই প্ৰতিদিনেই আপোনাৰ সৈতে কথা পতাৰ এক বিৰামহীন প্ৰচেষ্টাত আমি যতি পৰিব নিদিয়াকৈ চেষ্টা অব্যাহত ৰাখিছোঁ। কেতিয়াবা পৰা নাই, তাক স্বীকাৰ কৰিছোঁ, বেয়া নাপাব, কিন্তু কথা পাতিবলৈ এৰি দিয়া নাই। আপুনিও কৰক, লক্ষ্যত উপনীত হ'বলৈ প্ৰয়োজনীয় শ্ৰমৰ লগতে প্ৰয়োজনীয় মানচিত্ৰ, প্ৰয়োজনীয় নক্সা, প্ৰয়োজনীয় তালিকা যুগুত কৰি লওক। ভালে থাকিব, সফল হ'বই। আমি আছোঁ আপোনাৰ সৈতে। ওম কৃষ্ণায় বাসুদেৱায় নমঃ।